ইয়াত আমি যেনে তেনে জিয়াই আছো, খাই নাখাই। কালি 10টা বজাত খাইছো, এতিয়ালৈকে খোৱা নাই, প্ৰায় 24 ঘণ্টা হৈ আছে। আমাক আহি পেলাই পুলিচ প্ৰশাসনে আজিও আহি কালি আহি এবাৰ বুলডোজাৰ লগাই পেলাই ছাগলী মাৰিছে, মুৰ্গী মাৰিছে, মানুহে জখম কৰিছে। আজি যে হৈছে ঘটনাটো, আমাক যি উচ্ছেদ কৰি দিছে, শোণিতপুৰৰ পৰা আমাক উচ্ছেদ কৰি দিছে। এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰত চাৰ্কুলাৰ অফিচাৰ আছে আৰু যি যি অফিচাৰ উচ্চ বিষয় তাৰা আছে, সেইসকলে নগাঁও ডিষ্ট্ৰিক্ট আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টৰ সীমা কৰি দিছে। সীমা কৰি দিয়াৰ পিছত এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰৰ যিখিনি মাটি আছে সেইখিনিত আমাক সেইসকলে বহাইছে। আমি এতিয়া ঘৰ দুৱাৰ ভাঙি শোণিতপুৰৰ পৰা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মাটিৰ পৰা আমি ওলাই আহিছোঁ। ওলাই ইয়াত তিৰপাল টাঙাই দুৰা এটা বান্ধি ইয়াত আমি যেনে তেনে জীয়াই আছোঁ, খাই নাখাই। কালি 10টা বজাত খাইছোঁ, এতিয়ালৈকে খোৱা নাই, প্ৰায় 24 ঘণ্টা হৈ আছে। ইমান এই অৱস্থাৰ মাজত আমাক আহি পেলাই পুলিচ প্ৰশাসনে আজিও আহি কালি আহি এবাৰ বুলডোজাৰ লগাই পেলাই ছাগলী মাৰিছে, মুৰ্গী মাৰিছে, মানুহে জখম কৰিছে। আজিলৈকে নগাঁৱত নাৰ্ছিঙত আছে, আজিলৈকে মানুহ সুস্থ হোৱা নাই, ইমান মাৰপিট কৰিছে। ইয়াত আমি যেনে তেনে জীয়াই আছোঁ, খাই নাখাই। কালি 10টা বজাত খাইছোঁ, এতিয়ালৈকে খোৱা নাই, প্ৰায় 24 ঘণ্টা হৈ আছে। আমাক আহি পেলাই পুলিচ প্ৰশাসনে আজিও আহি কালি আহি এবাৰ বুলডোজাৰ লগাই পেলাই ছাগলী মাৰিছে, মুৰ্গী মাৰিছে, মানুহে জখম কৰিছে। আজি যে হৈছে ঘটনাটো, আমাক যি উচ্ছেদ কৰি দিছে, শোণিতপুৰৰ পৰা আমাক উচ্ছেদ কৰি দিছে। এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰত চাৰ্কুলাৰ অফিচাৰ আছে আৰু যি যি অফিচাৰ উচ্চ বিষয় তাৰা আছে, সেইসকলে নগাঁও ডিষ্ট্ৰিক্ট আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টৰ সীমা কৰি দিছে। সীমা কৰি দিয়াৰ পিছত এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰৰ যিখিনি মাটি আছে সেইখিনিত আমাক সেইসকলে বহাইছে। আমি এতিয়া ঘৰ দুৱাৰ ভাঙি শোণিতপুৰৰ পৰা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মাটিৰ পৰা আমি ওলাই আহিছোঁ। ওলাই ইয়াত তিৰপাল টাঙাই দুৰা এটা বান্ধি ইয়াত আমি যেনে তেনে জীয়াই আছোঁ, খাই নাখাই। কালি 10টা বজাত খাইছোঁ, এতিয়ালৈকে খোৱা নাই, প্ৰায় 24 ঘণ্টা হৈ আছে। ইমান এই অৱস্থাৰ মাজত আমাক আহি পেলাই পুলিচ প্ৰশাসনে আজিও আহি কালি আহি এবাৰ বুলডোজাৰ লগাই পেলাই ছাগলী মাৰিছে, মুৰ্গী মাৰিছে, মানুহে জখম কৰিছে। আজিলৈকে নগাঁৱত নাৰ্ছিঙত আছে, আজিলৈকে মানুহ সুস্থ হোৱা নাই, ইমান মাৰপিট কৰিছে। ইয়াত আমি যেনে তেনে জীয়াই আছোঁ, খাই নাখাই। কালি 10টা বজাত খাইছোঁ, এতিয়ালৈকে খোৱা নাই, প্ৰায় 24 ঘণ্টা হৈ আছে। আমাক আহি পেলাই পুলিচ প্ৰশাসনে আজিও আহি কালি আহি এবাৰ বুলডোজাৰ লগাই পেলাই ছাগলী মাৰিছে, মুৰ্গী মাৰিছে, মানুহে জখম কৰিছে। আজি যে হৈছে ঘটনাটো, আমাক যি উচ্ছেদ কৰি দিছে, শোণিতপুৰৰ পৰা আমাক উচ্ছেদ কৰি দিছে। এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰত চাৰ্কুলাৰ অফিচাৰ আছে আৰু যি যি অফিচাৰ উচ্চ বিষয় তাৰা আছে, সেইসকলে নগাঁও ডিষ্ট্ৰিক্ট আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টৰ সীমা কৰি দিছে। সীমা কৰি দিয়াৰ পিছত এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰৰ যিখিনি মাটি আছে সেইখিনিত আমাক সেইসকলে বহাইছে। আমি এতিয়া ঘৰ দুৱাৰ ভাঙি শোণিতপুৰৰ পৰা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মাটিৰ পৰা আমি ওলাই আহিছোঁ। ওলাই ইয়াত তিৰপাল টাঙাই দুৰা এটা বান্ধি ইয়াত আমি যেনে তেনে জীয়াই আছোঁ, খাই নাখাই। কালি 10টা বজাত খাইছোঁ, এতিয়ালৈকে খোৱা নাই, প্ৰায় 24 ঘণ্টা হৈ আছে। ইমান এই অৱস্থাৰ মাজত আমাক আহি পেলাই পুলিচ প্ৰশাসনে আজিও আহি কালি আহি এবাৰ বুলডোজাৰ লগাই পেলাই ছাগলী মাৰিছে, মুৰ্গী মাৰিছে, মানুহে জখম কৰিছে। আজিলৈকে নগাঁৱত নাৰ্ছিঙত আছে, আজিলৈকে মানুহ সুস্থ হোৱা নাই, ইমান মাৰপিট কৰিছে।